বন্ধুসকল, আজিৰ দিনত সকলোৱে খেতি বাতি কৰিব বিচাৰে আৰু বহুতো যুৱকসকলে খেতি বাতিৰ দ্বাৰাই স্বাৱলম্বীও হ'ব বিচাৰে। আৰু আমাৰ অসমীয়াত এষাৰ কথাও আছে যে খেতিয়কৰ সমান সুখী ব্যক্তি এই পৃথিৱীত কোনো নাই। আচলতে হয় কথাষাৰ একেবাৰে সত্য কথা, কিন্তু তথাপিও আমাৰ কৃষকসকল কিন্তু বহুত দুখিত। কিহৰ কাৰণে দুখিত, এই সকলোবোৰৰ কথা আজি আলোচনা কৰিম। আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। মই তিলক আপোনালোকক স্বাগত জনাইছোঁ নতুন এক ভিডিঅ'ৰ মাজলৈ। আৰু আপোনালোকে যদি এনেধৰণৰ ভিডিঅ' চাই ভাল পায় তো প্লিজ চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰি লওক, আৰু ছাবস্ক্ৰাইব কৰিবলৈ ন'টিফিকেশ্যনটো অল অপশ্যন নিশ্চয় ছিলেকশ্যন কৰি লওক। আৰু ভিডিঅ'টি ভাল পালে নিশ্চয় লাইক কৰিব, আপোনালোকৰ মতামতটি কমেণ্টৰ জৰিয়তে নিশ্চয় দাঙি ধৰিব। আৰু পাৰিলে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এইবোৰ কথা জানিব পাৰে। তো আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। চব বন্ধুসকল, মই অকণমান আগতে কৈছোঁ যে আমাৰ অসমীয়াত এষাৰ কথা আছে যে খেতিয়কে এই পৃথিৱীৰ মানে এই জগতৰ একমাত্ৰ ব্যক্তি যি হ'ল একেবাৰে সুখী ব্যক্তি। কথাটো সঁচা, আৰু এইষাৰ কথাও মই আপোনালোকক কৈছোঁ যে সুখী ব্যক্তিজনে কিন্তু বৰ্তমান সময়ত একেবাৰে দুখী। কিহৰ কাৰণে? ইয়াৰ একমাত্ৰ কাৰণ হ'ল মাৰ্কেটিং। আমি আপোনাৰ মানে কি হ'ল, খেতি বাতি সকলোবোৰ কৰিব পৰা যায়, কিন্তু মাৰ্কেটিং কোৱা বস্তুটো কিন্তু বহুত ডাঙৰ বস্তু। তো গতিকে আজি আমি সেই বিষয়ে আলোচনা কৰিম, আচলতে আমি কেনেধৰণৰ মাৰ্কেটিং লেভেলটো আমি বনাব পাৰোঁ আৰু কেনেধৰণৰ আমি কি প্ৰচেছত আচলতে আমি খেতি কৰিব লাগে। কিছুমান টিপছ কিন্তু আমি একেবাৰে নাজানো। এতিয়া আমাৰ ইয়াতে সৌ সিদিনাখন মই দেখিছোঁ একেবাৰে বিঘাই বিঘাই ধুম ধুম মানে তৰমুজ পৰি আছে, বহুত টকাৰ লছ হৈছে, একেবাৰে লাখ টকাৰ ওপৰত মানে লছ হৈছে। বহুত দুখৰ কথা। এটা চৰিত্ৰ চাব মই আপোনালোকক কৈছোঁ, আমাৰ অসমৰ লোকসকলৰ এটা কিন্তু বহুত বেয়া চৰিত্ৰ আছে। কথাটো কি হ'ল কি, আপোনাৰ ভৱিষ্যতৰ কথা নাচাই একেবাৰে মানে বৰ্তমান কথাটো ভাবিব, এনেকুৱা ভাবিব মানে উৎপাদন হ'ল নে নাই হোৱা পিছৰ কথা, কিন্তু তেওঁ হাতত মানে সি ভাবিয়ে পাই যাব যে মই ইমান টকা ঘটিলোৱে। কিন্তু আচলতে তেওঁলোকে এতিয়ালৈকে উৎপাদনো কৰা নাই, প্ৰডাকশ্যনো হোৱা নাই, মাৰ্কেটিঙো কৰা নাই। গতিকে আমি প্ৰথম কথাই হ'ল কি, আমি যি বস্তুৱে আমি খেতি নকৰোঁ কিয়, আমি সেই খেতি কৰা বস্তুটো আমি প্ৰথমতে কেনেধৰণৰ খেতি কৰিম, কেনেধৰণৰ প্ৰচেছিং হ'ব, তাৰপিছত আমি মাৰ্কেটিংটো আমি ক'ত ক'ত লৈ যায়, কেনেধৰণৰ আমি ব্যৱস্থাৰ আজিৰে আমি বিক্ৰী কৰিব পাৰোঁ, মাৰ্কেটিং কৰিব পাৰোঁ। আৰু যদি আমাৰ সেই বস্তুটো, সেই প্ৰডাকশ্যনটো যদি আমাৰ বিক্ৰী নাযায়, তেতিয়াহ'লে আমি কি কৰিম, এই সকলোবোৰ কথা আমাৰ কিন্তু কৃষকসকলে ভাবি নাচায়। এতিয়া মই উদাহৰণ হিচাপে মই আমাৰ ইয়াতে তৰমুজ খেতি কৰাৰ কথাই ক'ব বিচাৰিছোঁ। এতিয়া আপোনাৰ কি হ'ল, যোৱাবাৰ যেনিবা এজন আমাৰ ইয়াতে লোকে খেতি কৰিলে, একেবাৰে সাধাৰণ কথা আৰু সত্য কথা আপোনালোকক কৈ আছোঁ মই। যোৱাবাৰ আমাৰ ইয়াতে যেনিবা এজন লোকে তৰমুজ খেতি কৰিলে, তেওঁ বহুত মানে বেনিফিট পালে যেনিবা, আৰু সেই কথাটোকে ওচৰ চুবুৰীয়া লোকসকলে দেখি পালে। এতিয়া কথা হ'ল কি, সেই বস্তুটোকে দেখি পলা এইবাৰো যোৱাবাৰ যিহেতু কৰিছিলে এইবাৰ কৰিলে, কিন্তু এইবাৰ কৰিবলৈ যাওঁতে মানে ধৰি লওক বাকীসকলেও কৰিলে, তাক দেখি পেলাই অইন বেলেগসকলেও কৰিলে, এইটো একদম ভাল কথা, এইটো বেয়া কথা নহয়, আমি শিকিব লাগে, তেনেকৈ আমি আগবাঢ়িব লাগে। কিন্তু খেতিটো কৰিলে কৰিলে হয় মানে ধৰি লওক মাৰ্কেটিঙৰ কথা তেওঁলোকে ভাবি নাচায় যে ধৰি লওক তেওঁ ইমান টকা বেনিফিট পাইছে, আমিও সেই বস্তুটোকে কৰোঁ আৰু আমিও সেই বস্তুটোৰ বেনিফিটটো পাম। আচলতে সেই কথাটো নহয়। আমি সদায় খেতি কৰিবলৈ যাওঁতে যি বস্তুৱে আমি খেতি নকৰক, আমি মাৰ্কেটিংটো প্ৰথমতে চাই ল'ব লাগে, মাৰ্কেটিংটো বনাই ল'ব লাগে, আমি চিন্তা কৰিব লাগে যে ধৰি লওক মই তৰমুজ আজি 10 বিঘা খেতি কৰিব বিচাৰিছোঁ, তো 10 বিঘা যিটো খেতি কৰিম সেই বস্তুটো আমি ক'ত ক'ত লৈ যাই বিক্ৰী কৰিম। অলৰেডি আপোনাৰ মানে কি হ'ল, বেপাৰীবোৰৰ লগত কথা পাতি ল'ব লাগে, যিসকলে বিক্ৰী কৰে ধৰি লওক তেওঁলোকৰ লগত কথা পাতি ল'ব লাগে, জড়িত হৈ ল'ব লাগে, মানে তেওঁলোকৰ লগত গোটেইখিনি ফিল্ডটো বনাই লোৱাৰ পিছতহে আমি খেতি কৰিব লাগে। দ্বিতীয় কথাটো হ'ল কি, আমি এনেকৈ কৰিব পাৰোঁ। এতিয়া আপোনাৰ ধৰি লওক মই 20 বিঘা তৰমুজ খেতি কৰি আছোঁ, এতিয়া 20 বিঘাটো মই একে লেঠাৰিয়ে যদি মই খেতি কৰি দিওঁ, তেতিয়া 20 বিঘাটো বা আপোনাৰ কিমান এটা বৃহৎ মানে বজাৰ লাগিব, মাৰ্কেটিং লাগিব। তো গতিকে আমি আপোনাৰ অকণমান মানে গেপছ দি পেলাই আমি খেতি কৰিব পাৰোঁ, যাতে এনেকুৱা হ'ব মই যিটো 20 বিঘা যেনিবা মই খেতি কৰিছোঁ, প্ৰত্যেকটো যেনিবা 2 বিঘা 2 বিঘা যদি মই ভাগ কৰি দিওঁ, তেতিয়াহ'লে মই ছিজনেলভাৱে মই 10 বাৰ মানে মই বিক্ৰী কৰিব পাৰিম। মাৰ্কেটিঙৰ কথাটো ইমান এটা চিন্তা কৰিব নালাগে। এতিয়া আপোনাৰ 20 বিঘাৰ যিটো মানে এটা প্ৰেছাৰ, সেইটো 2 বিঘাত আহি যাব, মানে মোৰ অকণমান প্ৰেছাৰটো কমি যাব। এতিয়া আপোনাৰ কি হ'ল, ইটো মাহত যদি মোৰ লছ হৈ গ'ল 2 বিঘাত, তেতিয়া কোনো কথা নাই, বাকীটো মোৰতো আছে। তো গতিকে সেই কথাটো আমি ভাবিব লাগে, গেপছ দি খেতি কৰিলে আমি অকণমান দিনলৈকে খেতি কৰি থাকি মানে কি হ'ল মাৰ্কেটিংটো কৰি থাকিব পাৰোঁ। আৰু এটা কথা হ'ল কি বন্ধুসকল, আমি পৰাপক্ষত মানে এটা খেতিয়ে কৰিব নালাগে, এটা খেতি যদি আমি কৰি দিওঁ তেতিয়াও আমাৰ কিন্তু লছ হৈ যায়। আমি সেইটো কাৰণে ভেৰাইটিছ টাইপৰ খেতি কৰিব লাগে, যাতে
ইটো এটা ফসলটোৰ পৰা যদি মোৰ লছ হৈ যায় তেতিয়া অইন এটা ফসলটোৰ পৰা অইন এটা খেতিৰ পৰা মোৰ মানে সেই যিটো লছ হৈ গ'ল সেইটো মোৰ মানে ঘূৰি আহিব বা সেই বস্তুটোৱে মোক মোকামিলা কৰি পেলাব। তো গতিকে তেনেকুৱা টাইপত কৰিব লাগে। বন্ধুসকল, শেষত আপোনালোকক এইটোৱে ক'ম যে আপোনালোকে কেতিয়াও মানে দুশ্চিন্তাত নপৰিব বা আপোনালোকে ডিমটিভেট নহ'ব। আপোনালোকে খেতি কৰি যাওক, আগবাঢ়ি যাওক। কিন্তু আমি খেতি কৰিবলৈ যাওঁতে যিটো আমি ফচল আমি খেতি কৰিব গৈছোঁ সেই বস্তুটো আমি প্ৰথমতে মাৰ্কেটিঙৰ কথাটো আমি চিন্তা কৰি পেলাইহে আমি আগবাঢ়িব লাগে। গতিকে প্ৰথমতে ফিল্ডটো আমি বনাই ল'ব লাগে। তাৰপিছত আপুনি যিমান আপুনি খেতি কৰে কৰি থাকক, কোনো আপত্তি নাই। আৰু এনেকুৱা আমি কৰিব পাৰোঁ, প্ৰথমতে যেনিবা কম পৰিমাণত কোনোবা এটা বস্তুটো আমি খেতি কৰিলোঁ, সেইটো মাৰ্কেটিং বনাই ল'লোঁ, লাহে লাহে হয় সেই বস্তুটো মোৰ চলিছে বা ফিল্ডটো বাঢ়িছে, তেতিয়া আমি সেইটো বস্তুটো প্ৰডাকশ্যনটো আমি অকণমান বঢ়াই দিব পাৰোঁ। তো গতিকে সেইবোৰ কথা আমি জানো, কিন্তু বস্তুটো আমি কিন্তু অনুভৱ নকৰোঁ বা আমি এপ্লাই নকৰোঁ। তো গতিকে সেইবোৰ কথা আমি একদম সাধাৰণ কথা, জানিবলগীয়া কথা। গতিকে সেই কথাটো আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। যদি ভাল পায় নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ মতামতটো কমেণ্টত নিশ্চয় দাঙি ধৰিব। আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ কাৰণে প্লিজ চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰি পেলাওক, ন'টিফিকেশ্যন বেলটি অপশ্যন নিশ্চয় ছিলেকশ্যন কৰি লওক যাতে ভিডিঅ' আপডেট দিয়াৰ লগে লগে আপুনি চাবলৈ পায়। আপোনালোকে ভালে থাকক, সুস্থ থাকক, তাৰে আশাৰে, তাৰে কামনাৰে ধন্যবাদ।